নালাগে মোৰ ঠাণ্ডা নকৰো তোক বিয়া নালাগে মোৰ ঠাণ্ডা নকৰো তোক বিয়া কৰাবৰ কাৰণে তই ইমানো নহয় ধুনীয়া আয়ো গোটাই মেলা গৈছি সেনেকে নহয় গাইজ কি খবৰ বোলো আপোনালোকৰ খবৰ ভাল গাইজ আপোনালোকৰ মৰমৰ আশীৰ্বাদত আকৌ আহিলো যেতিয়া অকণমান হে গাইজ স্বাগতম জনাইছোঁ চিনাকি হাজোলৈ যদি আপোনালোকৰ কম্বল উৰিলেও লাগে ঠাণ্ডা তেনেহ'লে এই ভিডিঅ'টো চাই লওক ঠাণ্ডা লাগিছে তোমাৰ কম্বল উৰি লোৱা ঠাণ্ডা লাগিছে তোমাৰ কম্বল উৰি লোৱা তথাপিতো যদি গুছানে ঠাণ্ডা এটা কাম কৰা মোকে বিয়া পাতি লোৱা নালাগে মোৰ ঠাণ্ডা নকৰো তোক বিয়া নালাগে মোৰ ঠাণ্ডা নকৰো তোক বিয়া কৰাবৰ কাৰণে তই ইমানো নহয় ধুনীয়া নাই তোমাৰ লাজ চৰম কৰা তুমি যাকে তাকে মৰম নাই তোমাৰ লাজ চৰম কৰা তুমি যাকে তাকে মৰম অ' মাইনা তোমাৰ লগত থাকিলে বোলে লেপ নুৰিলেও লাগে গৰম তথাপিতো যদি গুছানে ঠাণ্ডা এটা কাম কৰা মোকে বিয়া পাতি লোৱা অ' মাইনা লাগাতকৈ যদি বেছি ঠাণ্ডা লাগে কম্বলত ঠাইত লেপ উৰিম কিন্তু তোমাক বিয়া নকৰাও মোৰ মাক বোৱাৰীহে লাগে তোমাৰ নিচিনা হেৰি নালাগে নহয় আমি ৰাভা হৈ গেলা আমাৰ লগত লাগিব আহিলে ন 10 বাৰকে ভাবিলো কি কৈছে তই মানে ইমান জমনি আৰু চা ভাই তহঁতক ভাববা টাইম পায়ে হাজোৰ ল'ৰা ভাই হাজোত আহি চাবা ভাবাৰ কথা বাদে দিয়া চাওঁতে Mr. Bombastic, bomba fantasta Con estas businesses som som gast আমাক সবাই জানে ৰাভা মানে সবৰে বাবা কিলা অ' বাবু তই ৰাভা নহয় তই ৰাভা জাতিটোৰ এটা কলংক তই ৰাভা জাতিটোক বদনাম কৰি আছা আলে বালে ভিডিঅ' বনাই কেনে কি ভাবছা তই ৰাভা বুলি ক'লি মানুহে তোক ভাল পাব তই কিমান বাবা গম পোৱা গেছি তই এটা চাপৰি ৰাভা তই হলি ৰাভা জাতিটোৰ এটা কলংক ৰাভা মানে যদি বাবাই তেনেহ'লে জোনমনি ৰাভাৰ কেছটোত এটাও মাত কিয় নিদিলি তেতিয়া একদম নিমাত হৈ আছিলি এতিয়া আৰু ৰাভা চাপৰি চালা চাপৰিগিৰি দেখাব নালাগে ৰাভাই হওক বা মিচিঙে হওক বা না আন কোনোবা জাতিয়ে হওক সকলোৱে মিলি পিটি থাক পেলাই কোনো কাৰো বাপ নহয় এইখন অসম হয় ভাই জয়া অসম আচাল চেৰ কাক কয় জানানে যেতিয়াই সুখে দুখে চাথ দে নিজৰ জাতিৰ কাৰণে নিজৰ দেশৰ কাৰণে তেতিয়াহে আচাল বাবা সেইজনে আচাল বাবা এতিয়া বাবা হৈছে আমাৰ ইণ্ডিয়ান আৰ্মি সেইবিলাকক আমি বাবা বুলি কওঁ আমাৰ দেশৰ বাবা চুহাৰৰ বাচ্চা খালি বাবা অমুক বাবা ৰাভা মানে বাবা ভাল ভাল মানুহবিলাক বদনাম কৰি আছে চাপৰি চালা ৰাভা জাতিটোত বহুত ডাঙৰ মানুহ আছে সিহঁতক তহঁতৰ দৰে চাপৰিগিলাই বদনাম কৰি আছে চেণ্ডেল ছিঙি যাব ফিটিয়ামৰ গাহৰি খাইছিলা ভণ্টি তুমি প্ৰব্লেম হ'ল পেটৰ স্কুলৰ লাইন মাৰোতে মেট্ৰিক পৰীক্ষা হ'ল বাকীখিনি জানাই আৰু কাবাৰ ভণ্টি লাইন মাৰোতে চেকৰ মেট্ৰিক হ'ল সিগলা বাদ দিয়া বাবু আগে নিজৰটো ভাব কমচে কম ভণ্টি 9 পাছ কৰছি তো তাকো কৰা না মাংসৰ লগত ৰুটি খাই লাগে মোৰ জুতি বাবু যোৱাকালি মাইৰে কৈছিল তুমি বোলে এতিয়াও বিচনাত দিয়া মুটি আৰু বাবু শুনা তোমাৰ গাখীৰ খোৱা দাঁত খৰাই নাই ৰিলছ পিছতে বনাই থাকিব পাৰবি আগে পঢ়ি শুনি ডাঙৰ মানুহ হৈ লো पढ़ाई लिखाई में ध्यान लगाओ आईएएस बनो और देश को संभालो लेकिन नहीं কিন্তু বাবুৰ এইগিলা পঢ়া ধান্দা নাই বাবুৰ খালি এটাই কথা কোনি লাইন মাৰছি কাৰ জেকে কাৰ লগত কথা পাতছি সেইগিলাই বাবুৰ मालूम है तेरे बाप को मत सिखा चल কাপোৰ পিন্ধে ছুটি এনেকুৱা এজন মাৰ বোৱাৰী বনাই লাভ নাই দিদে মাথাৰ মুটি অ' বাবু শুনা কোনোবা চুটি পিন্ধে কোনোবা মুটি পিন্ধে কোনোবা বাল পিন্ধে সেইগিলা বাদ দি কোনোবা কাপাৰ পুচাই আছে কোনোবা ড্ৰেছ পিন্ধছি কোনোবা পিন্ধা নাই কিন্তু তই নিজৰটো ভাল কৰ তোৰ মুঠপেট টাইম হোৱা নাই এতিয়া মাথাত তই আগে পঢ়ি শুনি ল তোৰ কিছুমান বস্তু হোৱাই নাই এতিয়াও আগে কমচে কম ডাঙৰ অলপ হৈ ল দেখাত ডাঙৰ হ'লে নহ'ব বাবু আৰু কিছুমান বস্তু ডাঙৰ হ'ব লাগিব ৰিলেশ্যনত থাকিলে বোলে বেছি বাবু বাবু কৰি নাথাকিবা নহ'লে আৰু চাবা কেতিয়াবা কলত আহি মুতি যাব এই বাবু চশমাযোৰ হলক চশমাযোৰ মাৰিলে তক কেম্বা দেখি গবাৰত মমবাতি জ্বলি থকা আন পায় ৰিলেশ্যনত থাকিলে বাবু এনে কলাত নুমুতে তুমি কলাত মুত পেলাই কিবা কাম কৰিব লাগিব আহচোন গাইছ আমি চাওঁ বাবুৰ কলাত কিয় মুতিলে অ' বাবুৰ কলাত এইকাৰণে মুতছি চাবা আৰু বাবু এইবাৰ কলাত মুতা নহয় কাৰোবাৰ মাইকী আহি তোমাৰ মূৰত হাগি থৈ যাব অষ্ট্ৰেলিয়া নিলে কাপ ক'ৰ পালছি এইটো ইনষ্টাগ্ৰামত নেউলা না সাপ অ' বাবু তক জন্ম দি কিজানি মাইৰেও কৰিলে মহাপাপ যিবিলাকে এইকেইদিনৰ ভিতৰত নতুনকৈ গাড়ী কিনিছে সিহঁতক মই এটা কথা কওঁ হেলমেট কিনিলে সদায় ISI হলমাৰ্ক থকা হেলমেট কিনিবা এতিয়া আল্টু ফাল্টু হেলমেট নিকিনিবা যদি কিবা কাৰণত এক্সিডেণ্ট হয় ফাটি যায় নহয় ইয়াৰ নিচিনা অৱস্থা হ'ব আৰু গাইছ মোক ডিষ্টাৰ্ব দিছে কেইটামান চলি এইগিলা
তো গাইছ আজি কাৰণে এহেঁতি আৰু জয় হিন্দ জয়